মঙ্গলদৈত মাইক্ৰোফাইনেন্সৰ ঋণৰ নামত আজব কাণ্ড। অবিবাহিতা মহিলাক বিয়া পতা দেখুৱাই মোকলালে ঋণ। ঋণৰ ধন সোমাল ভুৱা গিৰিয়েকৰ একাউণ্টত। ঋণৰ কিস্তি বিচাৰি নথি অহাৰ পাছতেই মহিলাৰ হাহাকাৰ। জনৈক অজয় শইকীয়াই এককালীন সাহায্য দিয়াৰ প্ৰস্তাৱ দি জলজলিৰ গৰিয়াপাৰা গাঁৱৰ অবিবাহিতা মহিলা কিৰণ কলিতাৰ পৰা নিছিল ভোটাৰ কাৰ্ড। বছৰ দিয়েকৰ পাছত সেইগৰাকী কিৰণ কলিতাই পালে ঋণৰ কিস্তি বিচাৰি ফাইনেন্স কোম্পানীয়ে দিয়া চিঠি। মোক তাতে এখন এটা ল'ৰা আমাৰ ঘৰৰ কথা ল'ৰা এটা লৈ গৈছে যে এখন ফটোকাৰ্ড লৈ গৈছে, বাইদেউ তোমাক আকৌ আহি দিম, এককালীন সাহাৰ্য দিম, হেৰিখন দিছোঁ ফটোকাৰ্ডখন দিছোঁ, সেইটো বুলি মই ফটোকাৰ্ডখন দিছিলোঁ। এতিয়াতো আৰু মই আৰু খবৰ লোৱা নাই, তেওঁলোকে হেৰি কৰিখিনি দিছে, দি দিছে মোক ডকুমেণ্টছখিনি দি দিছে, আৰু মই চোৱা নাই। মই যেতিয়া যি একমাহমান হ'ল নটিছখন তাত আহি গৈছে। ঋণৰ কিস্তি বিচাৰি দিয়া চিঠি পাই হাহাকাৰ লগা কিৰণ কলিতা উপস্থিত হ'ল সত্যা মাইক্ৰ' কেপিটেল লিমিটেড নামৰ মাইক্ৰ'ফাইনেন্স কোম্পানীত। খা খবৰ কৰোঁতে কিৰণ কলিতাই জানিব পাৰিলে ঋণৰ নামত চলি থকা আজব কাণ্ড। ঋণৰ নথি পত্ৰত চহী এটাও নাই, নাই কিৰণ কলিতাৰ ফটো। কিন্তু অবিবাহিত কিৰণ কলিতাৰ ভুৱা স্বামী ডিম্বেশ্বৰ ডেকাৰ বেংক একাউণ্টত সোমাইছে ঋণৰ ধন। ডিম্বেশ্বৰ ডেকা কোনো চিনিয়ে নাপাওঁ, গতিকে এনেকৈ এনেকৈ জইন কৰিবলৈ পইচাটো দি দিলে। তেতিয়া কৈছোঁ বাইদেউ আপুনি ডকুমেণ্টছ দিছে নে? মই ডকুমেণ্টছ দিছোঁ, কোনোবা এজন মানুহে দিছোঁ, মই একালীন সাহাৰ্য দিম বুলি কৈছে অজয় শইকীয়াই, যে একালীন সাহাৰ্য দিম বাইদেউ, তুমি একো ফটো হেৰিখন দিছোঁ, কাৰ্ডখন দিছোঁ, সেনেকৈয়ে দিছিলোঁ মই। কিৰণ কলিতাৰ পৰা সবিশেষ জানিব পাৰি জনৈক চন্দন বৰ্মনৰ ওপৰত সমস্ত দুখ জাপি দিলে সত্যা মাইক্ৰ' কেপিটেল লিমিটেড কৰ্তৃপক্ষই। এজোহাৰ মিটিংখন হৈ যাওঁতে অজয়ে কৈছে মোৰ ওপৰত কিয় মিটিং পাতিল, সি মতীয়ত খাই হেৰি কৰি একে উৎপাত কৰি আছে ঘৰতে, সি তাৰ ঘৰত, আমি একো ক'বলগীয়া নাই। যেতিয়া আমাৰ ঘৰতে ভুলনি কৰিলে, যেতিয়া আমাৰ লাইনটো কাটি দিলে, যেতিয়া আকৌ মাৰিব গৈছে, আমাক মাৰিব গৈছে, যাওঁতে তাৰপিছত গাঁও বন্ধাহঁতক আমি জনালোঁ, গাঁও বুলনি জনাওঁতে তাৰপিছত তেওঁ ফোন কৰি দিওঁ, তাতে আমাৰ কাম নহ'ব, আজিও যদি সেনেকৈ কৰে আমি থাকিব লাগিব নে নালাগে, সেইকাৰণে আমি ইয়াতে আহি এখন এজাহাৰ দি থৈ গৈছোঁ। চন্দন বৰ্মনৰ ওপৰত দুখ জাপি দিয়েই গা এৰা দি সত্যা মাইক্ৰ' কেপিটেল লিমিটেডে হেঁচা অব্যাহত ৰাখিছে কিৰণ কলিতাৰ ওপৰত। উপায় নাপায় আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী মহিলাগৰাকী। মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট।